guys, hai guys, amar bhale, aji ami, Shivarati, duboroni Shivamandir le jao, ratipua jao nohole homoy nai, aru ama bikheke puja patol nokore mane, ene aru mela sabole jao, apnaloku dekham, ama duboroni mandir bhag no, sai thakok apnaloku, bolok. Dedakok kam koman lale dedake kam koibla golke popli eta gari chala amang ni ase eitu eta ma popli ta koi dia hai koi dia gari chala ba ba wa yo he ami ahi pai golu ta lage gari ni boni die astate gari khon rakha bolike hol ekane ami eta khos kek kek hisu saya gimana dua apa dari parking hose iman manu hose mana kami gimana dulu hose kayak ya sweet ya buat gini nih jaga dari ibu dua udah terbalik ya hose sebelak deh sih kami ya itu tadi bau tigo sih kita ada nih aruh baru kami abeli Ini ada kisah yang kita dalam
ইচ্ছা কৰিব নাপায় যে আমি এনে মেলা সবলৈ আহিছো কাৰণে পূজা নকৰো এনে মেলাকে চাই আছো খেয়াল থাকো জলপান খালোঁ তাৰমানে বহুত টোপনি আহি আছিলে আমনিও কৰিলে ৰাস্তাত অলপ ৰাস্তাত নহ'লে তাৰপিছত ঘৰ পাব সময়তে সেইখিনিতে অকণমান টোপনি গ'ল আহি টোপনিতে সেই জলপান অকণমান খালে আৰু আকৌ এতিয়া শুয়ে আছে আকৌ সোনকালে অলপ গুচি আহিবলগীয়া হ'ল দিখুৱতৰো পৰীক্ষা শেষ হোৱাগৈ নাই কাইলৈ আছে জি কে কম্পিউটাৰ পৰহিলৈ আৰ্ট তাৰপিছত শেষ হ'ব সেইকাৰণে আমি বেছি দেৰি নকৰিলোঁ আৰ্টত বিশেষ বস্তু চস্তু ল'বলগীয়া আছিলেই কিন্তু ল'ৰাৰ কাৰণে ল'বলৈ একোৱেই নহ'ল আৰু নল'লে এনেই চালোঁ আৰু গ'লোঁ কিবা কিবি খালোঁ আৰু তাৰপিছতে কেইজনৰ কিবা কাম আছিলে এফালে গ'লোঁগৈ সেইফালে আহি কৰি পাওঁতে আৰু আন্ধাৰ হৈ থাকিলে তাৰপিছত আৰু এতিয়া চাহ খাই কি আজৰি হ'লোঁ ভাত বনাম তাৰপিছত খাম আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাইলৈ পৰহিলৈও এনেকৈ এনেদৰে অকণমান অকণমান ভিডিঅ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আজিলৈ বাই বাই